মিছ অনামিকা দুৱৰা। মোৰ দুচকুত ভাহি থকা এখন ছবি তুমি, মিছ অনামিকা দুৱৰা। ভাল পাওঁ তোমাক। তোমাক প্ৰথম দেখাৰ দিনাই প্ৰেমত পৰিছিলোঁ তোমাৰ। তোমাৰ লাজকুৰীয়া মুখখন দেখিলেই হৃদয়ত বলা ফাগুনৰ বতাহ জাকে মনৰ এটি নিস্তব্ধ কোণত ধুমুহাৰ কোলাহল সৃষ্টি কৰিছিল। ফাগুনৰ সেই উন্মাদ বতাহ জাকে যেনেদৰে গছৰ ডালপাতবোৰ উৰাইছিল, ঠিক তেনেদৰেই তোমাৰ নামত জাগি উঠা প্ৰেমৰ বতাহ জাকে মোৰ মনত প্ৰেমৰ চিলাখন উৰাই আছিল। সেই বতাহ জাকে লৈ অহা এমুঠি প্ৰেমৰ সুবাসে মোক তিয়াই থৈ গৈছিল। মোৰ প্ৰতিপল সময় তোমাৰ হ'বলৈ আৰম্ভ কৰিছিল। প্ৰতিটো চিন্তা তোমাৰ নামেৰে আৰম্ভ হৈছিল, য'ত প্ৰতিফলিত হৈছিল এসাগৰ নিভাঁজ মৰম। এয়াই হয়তো প্ৰেম, নহয়নে মিছ অনামিকা দুৱৰা?